Hello friends, good morning and welcome to my channel. আৰু এয়া দেখিছে ৰাতিপুৱাই পাই কামত লাগিছো। আজি আছে আমাৰ এটা খানা আৰু কিহৰ খানা কি খানা কৈ আছো আৰু আগৰ ভিডিঅ'টোতো কৈছিলোৱে মই কিহৰ বাবে খানা আজি ৰখা হৈছে আৰু এয়া মাছ ধুব লাগে যোৱা কালি ৰাতিয়ে আনি থৈছে ৰাতি ঠাণ্ডা কাৰণে ধোৱা নহলে আৰু এয়া আমাৰ পেহা আহি গল মেইন মানুহজন সব কামতে পেহাই সদায় আগবাঢ়ে আৰু ভাল লাগে সেইবাবে আৰু এয়া পেহাকলক সহায় কৰি দিলো পেহাহঁতৰ ঘৰৰ পৰা লৈ আহিছে এইখিনি বাচন আৰু মই এতিয়া এইখিনি কৰাৰ পিছত আটা মাৰিব লাগিব চাহৰ কাৰণে আৰু এয়া আটা মাৰি আছো বহুত বেছি আটা মাৰিছো আৰু কিবাকে আৰু মোৰ একেবাৰে মুখৰ অৱস্থা নাই কাপোৰে চাপৰে পুৰা একদম আটা লাগিছে উপায় নাই আৰু বেছিকে আটা মাৰিছো যে সেইবাবে আৰু ভ্লগবোৰ চোৱাৰ পিছত প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বহুতে সুধি আছিল মই কৰ পৰা পাঠশালাৰ কোনখিনি হয় পাঠশালাৰ মই কেন্দুগুৰিৰ পৰা ইফালে ভিতৰ ফালে আহিব লাগে পুঠিমাৰী সাইডত হয় মোৰ ঘৰ আৰু একেবাৰেটো এড্ৰেছটো দিব নোৱাৰিম যেহেতু সোশ্যাল মিডিয়াত দিয়াটো উচিত নহব সেইবাবে আৰু এয়া আটা মাৰা হৈ গল আলু এনেকে সবজি যোৱাকালি আধা আধি কাটি ৰাখিছিলোৱে আগৰ ভিডিঅ'টো দেখুৱাইছো ধুবহে লাগে আৰু অলপ সবজি কাটিব বাকি আছে সেইখিনিও কাটিব লাগিব এয়া যোৱাকালি ৰাতি যিখিনি সবজি কাটি ৰাখিছিলো সেইখিনি ধুই আছো পেহাৰ লগত আৰু ইফালে খুৰাই মাছ ধুই আছে এয়া আমাৰ কইনা ভন্টি তাইও লাগি গৈছে উপায় নাই যেহেতু আমাৰ মানুহ কম আৰু আমাৰ অলপ ওচৰত মানুহ কমকে আছে গাঁৱৰ ভিতৰত হলে মানুহ পালো হৈ ইয়াত বেছি মানুহ পোৱা নাযায় আমাৰ ঘৰৰ ওচৰত সেইবাবে আমিয়ে আৰু লাগি ভাগি কৰিব লাগিব আৰু এয়া মা গোটেইকেইটা আৰু এনেকৈ মিলি জুলি কামখিনি কৰিম আৰু আজিতো বেছি দৌৰা-দৌৰি হোৱা নাই সেইকাৰণে ভ্লগ বনাব পাৰিছো কিন্তু বিয়াৰ দিনাখন ইমানেই বেছি ব্যস্ত আছিলো এবাৰো আপোনালোকৰ লগত একেবাৰে কথা ক'ব সময়ে নাপালো নৱনীতা ভন্টি আহিছিলে তাই যিমানখিনি পাৰে সিমানখিনি ভিডিঅ' কৰি দিছে সেয়াই মই আপোনালোকলৈ আগবঢ়াইছো আৰু এইখিনিতে মই তাইক এই ভিডিঅ'টোৰ জৰিয়তে বহুত ধন্যবাদ জনাইছো একমাত্ৰ আপোনালোকে তাইৰ বাবেহে ভিডিঅ'বোৰ চাব পাৰিছে নহলে মোৰটো নহলে হয় জানে আৰু নিজৰ ঘৰৰ বিয়া হলে বা যিকোনো কাজকৰ্ম হলে বহুত বেছি ব্যস্ত হৈ থকা যায় আৰু আমাৰ ঘৰতো মানুহ বেছি নাই সেইবাবে বহুতে বেছি ব্যস্ত হৈ আছিলো আৰু এনেদৰে হৈ গল সবজি ধোৱা আৰু এয়া মাছ প্ৰাচিক দেখুৱাব দিছিলো মই মানে যাকে পাইছো তাকে আৰু ভিডিঅ' ক্লিপবোৰ ল'ব দিছো এয়া প্ৰাচী ধুনীয়াকৈ দেখুৱাই দিলে মাছ আৰু এয়া আমাৰ ওচৰৰে খুৰিমা বহুতে আমাৰ মানে ইখন ঘৰৰ সিখন ঘৰৰ লগত বহুত বেছি মিলা প্ৰীতি খুৰিমাই বড়ো সম্প্ৰদায়ৰ হয় যদিও আমাৰ একেবাৰে নিজৰ ঘৰৰ মানুহ নিচিনা আহি প্ৰত্যেকটো কাজকৰ্মৰ বা বিপদ আপদতে লাগি ভাগি দিয়ে আৰু আজিও খুৰিমাক মাতি থৈ আহিছিলো এয়া আহিছে ভাল লাগে এনেকে ইজনে আনজনৰ লগত যেতিয়া মানে জাতিটো নাচাই কিনে মিলা প্ৰীতিৰে থকা যায় আৰু একদম মই কৈছো আপোনালোকক নিজৰ খুৰিমাৰ নিচিনা এয়া খুৰিমাই ৰাতিপুৱা আহিছে সবজি কাটিব আৰু খুৰিমাহঁতে ভিডিঅ'ত দেখিলে ক'ব আৰু আমাকো তোলাইছ ন পিছফালৰ পৰা গম নাপাই খুৰিমাই মই পিছৰ পৰা উঠাইছো আৰু এজনী খুৰিমা আছিলে এই খুৰিমাজনীৰ ঘৰৰে কিন্তু খুৰিমাই এইখিনি সময়ত নাছিলে সেইবাবে তেওঁক দেখুওৱা নহলে আৰু এয়া দাইল বহালে দাইল পাতিলে কেৰাহীত এনেকে গোটেই দিনটোৰ যিখিনি মানে কাম লাহে লাহে আগবাঢ়ি আছে আৰু এইফালে এয়া পেহাই পিয়াজ কাটিছে আমি বাকলি যোৱাকালি ৰাতিয়ে গুচাই থৈছিলো এনেকে মানে ইটো সিটো কাম লাহে লাহে আগবাঢ়িব আৰু আপোনালোকক দেখুৱাই যাম এয়া সবজি কিছুমান যোৱাকালি ৰাতি কাটিলো আৰু এয়া অলপ বাকি আছিলে মই বেলেগ কাম কৰি আছিলো মাজু ভন্টি আৰু সৰু ভন্টিয়ে সবজি কাটি আছে আমাৰ কইনা একদম বেলেগ ড্ৰেছটো ইগনৰ কৰিব মোক গালি দিব পিছত আৰু এতিয়া বহুত দেৰিৰ পিছতহে আপোনালোকক লগ পাইছো বহুতে বেছি ব্যস্ত আৰু এয়া অলপ সাজি কাচি এতিয়া ভাত দিলেই আৰু ভন্টিহঁতৰ ঘৰৰ মানুহ আহি পেলাই আৰু আমাৰ দেউতাও আহিছে মানে মোক নিব আহিছে মই আৰু ভন্টি যাম যিহেতু ননন এগৰাকীৰ যি ভাৰ আছে অহাকালি বিয়া গতিকে যাবতো লাগিবই যিহেতু এইবাৰ ইয়াতে বেছি দিন আছো হ'লেও বিয়া যিহেতু যামেই আৰু দেখুৱাইছো মানুহবিলাক বাহিৰত ভাবিজি কমকে কেনে হৈছে পিংকু
কেনে হৈছে আমাক লোকে আৰবি ও খুড়িমা ভালিছি না দে কি আনছা তই মাংস কেনে হৈছে কচোন দেউৰে নিতে কেনে হওঁতে কেনে খাইছা নাই না ডিসক্লেমাৰটো দিবা পাৰে না ভিডিঅ' কৰা আৰু এতিয়া দেখুৱাইছোঁ খানাত কি কি আছে ইয়াত দাইল বিন আলু গাজৰ বাদাম এনেকৈ ভাজি মিক্স আৰু এইফালে চব্জি মিক্স চব্জি আৰু এইফালে বিলাহী আলুৰ চব্জি আৰু আছে মাছ মাংস এয়া ভণ্টি মই ডাঙৰ মামী সৰু মামী বৌ এইফালে আছে ভণ্টিহঁতৰ ঘৰৰ মানুহ এনেকৈ সকলোৱে বহিছোঁ ভাত খাবৰ কাৰণে আৰু এই খানাটো এইকাৰণে দিয়া হ'ল আমাৰ ঘৰৰে ককা এজন ঢুকাইছিলে মই আগতেও কৈছোঁ সেইবাবে আমাৰ ঘৰৰ মানুহখিনি প্ৰায় মানে বহুতে আহিব পৰা নাছিলে ভণ্টিৰ বিয়াৰ দিনাখন আৰু বিয়া পিছুৱাব পৰা নাই যিহেতু বিয়াৰ একেবাৰে ওচৰ চাপিছিলে বিয়াৰ তাৰিখৰ কাৰণে বেছি দিন নাছিলে মাজত সেইবাবে বিয়াটো হৈয়ে গ'ল কিন্তু ঘৰৰ মানুহখিনিক এসাঁজ খুৱাব নাপালে ভাল নালাগে সেইবাবে আজি এই খানাটো ৰখা হ'ল আৰু ভণ্টিহঁতৰ ঘৰৰ মানুহখিনিকো মাতা হ'ল আৰু ভণ্টিৰ হাজবেণ্ড আহিব পৰা নাই এতিয়া ৰাতিলৈ আহিব আৰু এদিন যিহেতু আঠমঙলা হৈয়ে গ'ল সেইকাৰণে ঘৰৰ মানুহখিনি আহিছে এতিয়া ভাইটিয়ে মানে ভণ্টিৰ হাজবেণ্ডে গধূলি আহিব আৰু আহি কিনে ভণ্টিক লৈ যাব যোৱাকালি তাই আহিছিলে এটা ৰাতি থাকিলে তাৰপিছত আজি যাব তাই আৰু এইফালে আমাৰ ঘৰৰ মানুহখিনি আছে আৰু এনেকৈ লাগি ভাগি আৰু সকলোখিনি দেখুৱাম মোৰ ভিডিঅ'টো কৰি আছে সৰু মামাই তেওঁৱে সকলোখিনি দেখুৱাইছে আৰু মোক সহায় কৰি দিছে আজি মোৰ কিহৰে শিহৰণ জাগে এই মুঠি খোৱা বোৱা কৰি সেয়া আমাৰ দৰাৰ ঘৰৰ মানুহ যাব ওলাইছে বাই বাই কৰি দিয়া ভাল লাগিল না এয়া দৰাৰ বাইদেউ এইফালে ভতিজা ছোৱালী এইফালে বৌ আৰু কোন আছে এইফালে ভণ্টিৰ ডাঙৰ যা টিকলা আৰু ময়ো যাব ওলাইছে ইহঁতক অলপ আগবঢ়াই থওঁ তাৰপিছত মই যাম এইফালে আছে আমাৰ পেহী মামী চব একেলগে অলপ আগবঢ়াই থওঁ এতিয়া ওলালোঁ হাজবেণ্ডৰ ঘৰলৈ মানে আমাৰ ঘৰলৈ বিয়া আছে আজি ভাৰ এয়া দেৱৰৰ টেম্পোত উঠি আৰু আমি ঘৰ আহি পালোঁ এতিয়া যাওঁ ভাত চাবলৈ আৰু আজিৰ এই ব্লগটো ইয়াতে শেষ কৰিছোঁ যদি ব্লগটো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব একেবাৰে আৰু যিসকলে মোৰ চেনেলত নতুন এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা ব্লগটো চোৱাৰ পিছত প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ব্লগটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই লাভ ইউ অল